রজা এটা এটা মাত্র শব্দ যে কঠিন শিকলিৰে বান্ধি ৰাখিছে মেকবেথৰ দৰে বীৰ যোদ্ধাৰ সূৰ্য বীৰ্য সমস্ত ৰাজকীয় কোন গুণিমা থকাৰ পাছত দেশৰ কাৰণে তেজ ঘাম বোৱাই থাকিলেও মোৰ স্বামী কেতিয়াও ৰজা হ'ব নোৱাৰে কিয় এই কিয় উত্তৰ মোক লাগিবই অপাৰ ক্ষমতাৰ হাপতালকাত মেৰিয়াই মেৰিয়াই মই চিঞৰিব খোজো I am the Queen of Scotland! Moi, Rani! Moha, Rani! অথবা অহংকারী আস্ফালন অথবা অনৈতিক আগ্রাস মজিয়ায় আছো কার ভাবে প্রতিজন মানুহ এইভাবে দুই একেহে জানে প্রতিবাদর ভাষা সেই ভাষাই যেন দেশবাসীর একমাত্র